another beautiful morning aru lokkhor ditiyoto din eta notun poribesh aru tar pora an eta lokkhor hondhan ami bonoriya apuniu ei bonoriyar hongi hobo bisare niki jodi bisare tente tar pora iyaloi ei videor jugedi loyona daitto tu mur gotike dukhbhagor hokolo pahori boi job mur bike or bisphale aru upobhog korok episode 2 of this beautiful series. So good morning YouTube, welcome to day 2 of this Sikkim ride. So ami kali yate thakilo aru etu hoise Borland guest house hoy aru district tu Baksa pore kali ama target asile Bongaigaon kintu Bongaigaon pabole olop deri hoi gol aru Sahinda e guest house booking kori disile to amar karone to kali rati ahi Sahinda ko lok palu to aji opor ride tu aru excited hobo kono botor tu already ako borkhon dibole arambho korise to akha korisu pisot botor tu bhal hobo. Hey, good morning bros, utha kobi morning me hoi thakile kene ke hobo kori ahi loge olop तो ब्लॉगर जीते बहुत खिबलगे मैं सकाले उठी तार पास चिवर पहर लगे आटाक उठाल এতিয়া প্রায় 7টা বাজিছিল আৰু এটা এটা ফ্রেশ হৈ আমাৰ জি লাগেজ সেই হোম পেকিং কৰি লৈ বাইকত বান্ধি ললোঁ আৰু হেকত গেষ্ট হাউছটো স্মৃতি হিচাপে এখন গ্রুপ ফটো তুলি পৰৱৰ্তী জি লক্ষ্য সেই অভিমুখে আমি যাবলৈ ৰেডি হ'লোঁ ओके नलगे नलगे बोलो बोलो अगर সন্মুখত ফৰকাল বতৰৰ সুখ আৰু নতুন লক্ষ্য চোৱাৰ হেঁপাহ লৈ আমাৰ ডে টু ৰাইডৰ আৰম্ভ হ'ল বাক্সা জিলাৰ বড়োলেণ্ড গেষ্ট হাউছৰ পৰা প্ৰথমে আমাৰ ডে টুৰ লক্ষ্য আছিল দাৰ্জিলিং আৰু পিছত সলনি কৰি কালিম্পং যোৱাৰ সিদ্ধান্ত ল'লোঁ আৰু কালিম্পং হৈছে নৰ্থ বেংগলৰ এখন ধুনীয়া পাহাৰীয়া টাউন যাৰ সৌন্দৰ্য মই মুখেৰে কৈ শেষ কৰিব নোৱাৰোঁ গতিকে আগত পাই লওঁ আপোনালোকেও অকণমান ধৈৰ্য ধৰক কালিম্পং চাবৰ কাৰণে আৰু এনেকৈ নতুন ঠাইৰ নতুন পৰিৱেশত নতুন সোৱাদ লৈ প্ৰায় 500 ঘণ্টামান ৰাইড কৰাৰ পিছত আমি ৱেষ্ট বেংগল এণ্টাৰ কৰিছোঁ তো আমি বৰ্তমান ৱেষ্ট বেংগলত সোমাই গ'লোঁ আৰু ৱেষ্ট বেংগলত সোমাই আহি জেগাটো একজেক্টলি নাজানো কি হয় তো ইয়াতে অলপ ৰম আমি অলপ কিবা কিবি বস্তু কিনিব আছে তো কিনি লওঁ আৰু এইখিনিতে ৰৈ অলপমান কিবা কিবি এটা খাই লৈছোঁ অলপ ডিহাইড্ৰেট হৈ গৈছোঁ যিহেতু বডিটো হাইড্ৰেট কৰি থাকিব লাগে অলপ ৰাইড চাইড কৰিলে আৰু এনেও হাইড্ৰেট কৰি থাকিলে আমাৰ কাৰণে চবৰ কাৰণে ভাল হেল্থৰ কাৰণে ৱেষ্ট বেংগলৰ বিনাওগুৰিত অলপ ৰেষ্ট লৈ পুনৰ আমাৰ ডে টুৰ যি লক্ষ্য তাৰ অভিমুখে আগবাঢ়িলোঁ
ৰোদৰ পৰা বৰষুণ আৰু পোহৰৰ পৰা আন্ধাৰ, লগতে পাহাৰীয়া ট্ৰেফিকৰ মাজেৰে ভাগৰুৱা দেহাতিলৈ প্ৰায় 10 বজাত কালিম্পং পাইছিলোঁগৈ। চ' ৱাট হ'ল গাইছ, কিন্তু আমাৰ আচলতে কি অৱস্থাটো বেয়া হৈ গ'ল। এতিয়া প্ৰায় 11:30 বাজিলে, মাজৰাতি হ'ল, আৰু ইয়াত কি হৈছে, আমি এতিয়া কালিম্পঙৰ ৰাস্তাতে আছোঁ। তো ইয়াতে এতিয়া যোনটো মিল্টনীয়া হোমষ্টে, তো তাতে আমি থাকিবলৈ সুবিধা পাইছোঁ। তেওঁলোকে ভাল ৰেছপঞ্চ দিলে, আমি বহুকেইখনক খবৰ কৰিলোঁ, তেওঁলোকে অয়কো খবৰ কৰিলোঁ, তো কাৰো ৰেছপঞ্চ ভাল নহয়, কোনো আচলতে ভাল ৰেছপঞ্চ। তেওঁলোকে ওলাই আহি আমাক নিজে মানে ইনভাইট কৰিলে, আৰু ইনভাইট কৰিলে মানে আমি পে' কৰিম, কিন্তু ৰেছপঞ্চটো ইমান ধুনীয়া দিছে। গতিকে আপোনালোকে এইফালে আহিলে যদি কেতিয়াবা দেৰি হয় কালিম্পঙলৈ, তো কালিম্পঙৰ অন দ্য ৱে টু কালিম্পং আপোনালোকে বাটত পাব মিল্টনীয়া হোমষ্টে বুলি, তো তাতে ষ্টে কৰিব পাৰিব। আৰু চিয়াছমান কেনেকুৱা লাগিছে? বঢ়িয়া লাগিছে। বাকী আমি ভবা নাছিলোঁ, আমাৰ প্লেনিং মতে মানে আজিলৈকে একোৱে হোৱা নাই, তো কালিও আমাৰ প্লেনিং মতে আহি পালোঁ, আৰু আজিও এতিয়া 11:30 বাজিলে, 12:00 আজি 2:00 হ'ম আৰু। আৰু বাকী হোটেলৰ পৰা বহুত ধুনীয়া ভিউ পাম চাগে, তো কাইলৈ ৰাতিপুৱা দেখাম আপোনালোকক। তো খানা আজি ফ্ৰাইড ৰাইচ মানে যি হ'লেও খালোহেঁতেন আৰু, যেহে বনাই দিলেও খালো। তো এতিয়া আমাৰ ৰুমটো অলপ দেখাম। চ' হিয়াৰ্ছ আৰ ৰুম, আজি ৰাতিৰ কাৰণে এইটোৱে হ'ব আমাৰ ৰুম, আৰু বহুত ধুনীয়া হয় হোটেলখন। বাকী ৰাতিপুৱা দেখাম আপোনালোকক, যিমানখিনি ভিউ আছে মই ইয়াৰ পৰা দেখাই দিম। তো আজিলৈ গুড বাই, বহুত ভাগৰ লাগিছে, তো এতিয়া শুই থাকোঁ, ৰাতিপুৱা লগ পাম।